নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আটুমণি কিটচেন ইউটিউব চেনেললৈ। এজনে লৈ আহিছে চেংমৰা শাক। আহকচোন কেনেদৰে বনালে ভিডিঅ'টো আৰম্ভ। গৰমত ঘামি জামি প্ৰায় এমুঠিমান পালোঁ, এইখিনি আজি হৈ যাব আৰু, আপোনালোককো বনাই দেখুৱাম। শাকখিনি আনি এয়া মোৰ হেল্পাৰক দি দিছোঁ, কুটি বাছি দিব, তাৰপিছত বনাম আৰু। এতিয়া চেংমৰা শাকৰ চুচখিনি এতিয়া গুচাই লওঁ। গুড়া চেংমৰাখিনি চুচখিনি গুচাই ল'লেই হ'ল, হলীয়াখিনি দৰকাৰ নাই। সকলোলৈকে নমস্কাৰ। এয়া এতিয়া মানুহজনীয়ে ধুনীয়াকৈ কুটি বাছি দিয়া চেংমৰা শাকখিনি এতিয়া ভাজিবলৈ আগবাঢ়িছোঁ। তো প্ৰথমতে আমি কি কৰিম, এতিয়া গৰম কেৰাহীত মিঠাতেলখিনি দি লওঁ। শাকখিনি বনাবলৈ আমি লৈছোঁ প্ৰথমতে কাটি লোৱা পিঁয়াজ এটা, পাঁচটা কেঁচা জলকীয়া কাটি লৈছোঁ। আপোনালোকে নিজৰ সোৱাদ অনুসৰি জলকীয়া পৰিমাণটো কম বেছি কৰি ল'ব। নহৰু আমি লৈছোঁ 10 ফুটা, আপোনালোকে অকণমান কম বেছি কৰি ল'ব পাৰে। 10 ফুটা নহৰু দি লৈছোঁ আৰু এইখিনি নহৰুখিনি অলপ অলপকৈ কাটি লৈছোঁ চব কটাৰীৰে, ঠিক এনেকুৱা ধৰণে। এতিয়া এফালে চাওক, কেৰাহীত চাওক, তেল গৰম হৈ গৈছে, আমি পিঁয়াজখিনি দি লওঁ। পিঁয়াজৰ লগতে নহৰুখিনিও একেলগে দি দিছোঁ যাতে একেলগে ভাজ খাই যায়। চেংমৰা শাকত যিহেতু ফাইবাৰ বহুত বেছি পৰিমাণে থাকে, লগে গতিকে তাক প্ৰটিনেৰে পৰিপূৰ্ণ কৰিবলৈ বুটমাহ কেইটামান লৈ লৈছোঁ। আৰু বুটমাহখিনি আমি প্ৰথমতে পিঁয়াজৰ ৰং সলনি হোৱা মাত্ৰকে কেৰাহীত দি লওঁ। প্ৰথমে বুটমাহখিনি ফ্ৰাই হৈ লওক, তাৰপিছতে আমি ইয়াত চেংমৰা শাকখিনি দি দিম। শাকখিনি ফ্ৰাই হৈ থকাৰ মাজতে আমি কাটি লোৱা কেঁচা জলকীয়াখিনি যে এইখিনি দি দিছোঁ, কাৰণ কেঁচা জলকীয়াখিনি পিছত দিলে অকণমান বেয়া হ'ব কথাটো, আগতে দি দিছোঁ। 2 মিনিট সময় বুট আৰু কেঁচা জলকীয়াখিনি ভালদৰে ভাজি লোৱাৰ পিছত এতিয়া সময় আহি পৰিল মেইন ইনগ্ৰিডিয়েণ্ট মানে চেংমৰা শাকখিনি কেৰাহীত দি দিয়া। আৰু লগতে আমি কুটি লোৱা আলুখিনিও আছে, চব একেলগে কেৰাহীত দি দিছোঁ। শাকখিনি তেলত দিয়াৰ পিছতে ইয়াত দি দিব লাগিব হালধি গুড়ি। কি গুড়িখিনি দি লৰাই দিয়াৰ পাছতে এতিয়া ঢাকনি মাৰি অকণমান সময় সিজিবলৈ দিম শাকখিনি। কিন্তু এটা কথা আপোনালোকে মন কৰিছেনে, এতিয়ালৈকে মই নিমখ দিয়া নাই, কিয়নো শাকৰ পৰিমাণ কিমান এতিয়াও আমি ভালদৰে গম পোৱা নাই। যেতিয়া শাকখিনি অকণমান কমি যাব, যেতিয়া সিজি অকণমান শুকাই কমি যাব, তেতিয়াহে আমি নিমখ দিম। গতিকে এতিয়া ঢাকনি মাৰি এৰি দিম। 5 মিনিট সময় ঢাকোন মাৰি ধুনীয়াকৈ সিজিব দিয়াৰ পিছত এতিয়া আমি ঢাকোন উদঙাই এয়া চাওক, ধুনীয়াকৈ অকণমান সময়ৰ বাবে এৰি দিয়াৰ পিছত এইখিনি পমি গৈছে চাওক ধুনীয়াকৈ। পমি যোৱাৰ পিছতে এতিয়া আমি ইয়াত দিম আটাইতকৈ মেইন ইনগ্ৰিডিয়েণ্ট, যিটো হৈছে নিমখ, যিটো নহ'লে চব্জি আপুনি যিমানেই ভালকৈ নবনাওক সোৱাদ নহয়। গতিকে নিমখ দি লৈছোঁ। চেংমৰা শাকৰ স্বাস্থ্যৰ উপকাৰিতাৰ বিষয়ে জানিলে আপুনি আচৰিত হ'ব। এই বিষয়ে যদি কৈ থকা হয় তেনেহ'লে ভিডিঅ'টো প্ৰায় 20-25 মিনিটৰো বেছি দীঘলীয়া হৈ যাব পাৰে। সেইবাবে আমি ইয়াৰ উপকাৰিতাসমূহ ডেছক্ৰিপশ্যনত ধুনীয়াকৈ লিখি থৈছোঁ, সেইখিনি আপোনালোকে ডেছক্ৰিপশ্যনত গৈ ধুনীয়াকৈ পঢ়ি ল'ব পাৰিব। ধন্যবাদ। এতিয়া পুনৰ ঢাকোন মাৰি ইয়াক আকৌ ভাজ খাবলৈ এৰি দিওঁ। 5 মিনিটমান শাকখিনি ভাজ খাই আছে, গতিকে এবাৰ ঢাকোন উদঙাই চাই লওঁ, কিয়নো লাগি ধৰিবও পাৰে। আমি যিহেতু পানী ব্যৱহাৰ নকৰাকৈ বনাইছোঁ, গতিকে মাজে মাজে ঢাকোন উদঙাই এনেধৰণে লৰাই থাকিব, নহ'লে বৰ বেয়াকৈ লাগি ধৰিলে আকৌ খাই ভাল নালাগিব ন। প্ৰায় 20 মিনিটমান সময় ভজাৰ পিছত এয়া চাওক, আমাৰ তৈয়াৰ হৈ গ'ল অতিকৈ সুস্বাদু চেংমৰা শাকৰ ভাজি। এইখিনি এতিয়া ভাতৰ লগত গৰমে গৰমে পৰিৱেশন কৰি ইমান যে ভাল লাগিব, ব'লকচোন এতিয়া আমি ভাতৰ কাঁহীত এইখিনি সজাওঁ।